এইটো পৰীক্ষাৰ দ্বাৰা তুমি চাব পাৰিবা কেনেকৈ সম্পূৰ্ণ প্ৰতিফলন ঘটে। ইয়াৰ বাবে তোমাক লাগিব পানী, ডেটল আৰু লেজাৰ লাইট। কেইটুপালমান ডেটল কাঁচৰ আধা পানী থকা বটলত দিয়া। ডেটল দিয়াৰ লগে লগে পানীখিনি অকণমান ঘোলা বা বগা হৈ যায়, যাৰ ফলত আমি লেজাৰ ৰশ্মি দেখিবলৈ পাম। এতিয়া ঢাকোন বন্ধ কৰি বটলটো জোকাৰি দিয়া। তাৰপিছত লেজাৰ লাইটটো পানীত টুৱাই মাৰা। দেখিবা ৰশ্মিবোৰ এটা সৰল ৰেখাত গতি কৰে। যিমানে লেজাৰটোক বেঁকা কৰি গৈ থাকিবা, সিমানেই লেজাৰ ৰশ্মি বেঁকা হৈ গৈ থাকিব। তেনেকৈ এটা সময়ত পানীৰ তৰপত লেজাৰ পৰিব। দেখিবা লেজাৰ প্ৰতিফলন হৈ গৈছে। এয়াই সম্পূৰ্ণ প্ৰতিফলন। এতিয়া বটলৰ ঢাকোন খুলি তাত কিছুমান ধোঁৱা ওলাব পৰা বস্তু সুমুওৱা। আৰু ঢাকোন বন্ধ কৰি দিয়া। ওপৰৰ পৰা লেজাৰ দিলে দেখিবা পোহৰ ৰশ্মি বায়ুৰ মাজেৰে পাৰ হৈ গৈছে, বায়ুৰ পৰা পানীলৈ। দেখিবা মাধ্যমৰ ঘনত্ব বেছি হলে ই লম্বৰ কাষ চাপিব।